গুড মৰ্ণিং এভৰি ওৱান ৰাতিপুৱাৰ পৰাই মোৰ ডিউটি আৰম্ভ কৰিছোঁ ভালকৈ কৰিবা দেই গুড মৰ্ণিং এভৰি ওৱান ৰাতিপুৱাই মই এগিলাচ এনেকুৱা চিয়া চিটৰ পানী খাই লওঁ আৰু ইয়াতে মই অকণমান দিওঁ নেমু পানী মানে নেমুৰ ৰস আৰু ডাবৰ সানি মিক্স কৰি খাওঁ আপোনালোকে বাৰু খায়নে যদি কোনোবাই নাখায় খাবচোন বহুত ভাল আমি দিনটো ইমান ব্যস্ত থাকোঁ নিজৰ যত্ন কেয়াৰ ল'বলৈ আমাৰ সময়েই নহয় যদি আমি এনেকুৱা এগিলাচ পানী খাই লওঁ তেন্তে আমাৰ দিনটোৰ কাৰণে গাটো ভাল লাগি থাকে যদি কোনোবাই চিয়াচিত খাই বেয়া পায় তেন্তে সপ্তাহত এদিন বা দুদিন খাব মই কিন্তু সদায় খোৱাৰে ট্ৰাই কৰোঁ আৰু এয়া মই খাই দিনটোৰ কামত আৰম্ভ হ'ম কাৰণ দহটালৈকেতো মোৰ তৰণী নায়েই ল'ৰা দুটাৰ টিফিন হাজবেণ্ডৰ খাবলৈ দিয়া দিনটোৰ সাঁজ মই মানে আটাইখিনি কাম একেলগে কৰাৰ চেষ্টা কৰোঁ তাৰপিছত লাহে ধীৰে বহি ব্ৰেকফাষ্টটো কৰোঁ আজি টিফিনত ভেজ পোলাও দিম বুলি ভাবিলোঁ আৰু মোৰ ডাঙৰ ল'ৰাই খুবেই ভাল পায় সেইকাৰণে তাক এনেকুৱাই দি দিওঁ আৰু লগতে অকণমান ফ্ৰুটছো এড কৰি দিওঁ আৰু সৰুটোৱে এইবিলাক মানে ভাল পায় যদিও তাক নিদিওঁ তাৰমানে সি এতিয়া এনেকৈ খাব পৰা হোৱা নাই পেলাই মেলি নষ্ট কৰিব সেইকাৰণে মই তাৰ কাৰণে ৰুটি ফ্ৰাই কৰি দিম অকণমান ঘিট আৰু ওপৰত জেলি দি দিম দিনৰ সাজত আজি অকণমান চিম্পুলে বনাম বুলি ভাবিছোঁ বেঙেনা আৰু বিলাহী এনেকৈ মই টাৱাত অকণমান তেল দি ফ্ৰাই কৰি লওঁ কেঁচা জলকীয়াকেইটাও ইয়াতে দি থওঁ এনেই সাধাৰণতে আমি বেঙেনা নাখাওঁ কিন্তু কেতিয়াবা চাটনি খাবলৈ ভাল লাগে সেইকাৰণে এনেকৈ খাবচোন বহুত ভাল লাগে আৰু মই পিঁয়াজটো কি কৰোঁ অকণমান ফ্ৰাই কৰি লওঁ কাৰণ কেঁচা পিয়াঁজে খোৱাও ইমান ভালেই কিন্তু অকণমান দেৰিকৈ এইটো কেঁচা পিয়াঁজৰ চাটনিটো খাব নোৱাৰি সেইকাৰণে মই চাটনি বনালে পিঁয়াজটো এনেকৈ অকণমান ভাজি লওঁ আৰু আমি এটা সাঁজত মানে দিনত বা ৰাতি চাটনি এটা সাঁজত ৰাখিবই লাগে কাৰণ চাটনিত বহুত তেল মছলা কম যায় তেলটো কমেই যায় মছলাটো নালাগেই দুপৰীয়া সাঁজত আজি সৰিয়হৰে মাছ বনাম সৰিয়হখিনি ভালকৈ ভুনি আলুকেইটা দি দিম অকণমান পানী দি তাৰপিছত মই অকণমান বিলাহী দিম আপোনালোকৰ চব্জি পাচলি নাথাকে সৰিয়হৰে এনেকৈ চিম্পুল এটা আঞ্জা বনাওঁচোন বহুত ভাল লাগে টেষ্টো হয় আৰু আঞ্জাটো বৰ ধুনীয়া হৈ যায় আৰু এতিয়া অকণমান পানী দি লৰাই মাছখিনি দি দিম হৈ গ'ল মোৰ ৰেডি মাছৰ সৰিয়হৰ আঞ্জা নেড ইভিনিং স্কুলত পঠিয়াই দি এতিয়া মই কিবা এটা ভাবিলো বনাওঁ এইখিনি মিঠৈ ঘৰৰ পৰা অনা আবা আহোঁতে কিনি দিছিলে আবাই মই যেতিয়াই বিয়া হোৱাৰ পিছৰ পৰা আববাই মোৰ কাৰণে এনেকৈ মিঠৈ হওক বেলেগ কিবা বহুত বস্তু এনেকৈ ঘৰৰ পৰা দি পঠায় ঘৰৰ থাকিলে ঘৰৰ নহ'লে কিনি দিয়ে আচলতে আব্বাৰ মৰমটো সঁচাই বেলেগ দেই আববা মাকৰ নিচিনা মৰম কোনো কৰিব নোৱাৰে আল্লাৰ ওচৰত সদায় দোৱা কৰোঁ সিহঁতে সদায় ভালে থাকক হাই এড্ৰাছ কৰক সকলো মাক বাপেকৰ কাৰণেই দোৱা কৰোঁ মিঠৈত গৰম পানী একেলগে মিক্স কৰি বইল কৰি এতিয়া ইয়াতে অকণমান নিমখ নাৰিকল দি দিলোঁ আৰু এতিয়া মই পিঠাগুড়িখিনি দি ভালকে এটা দৌ বনাই ল'ম অঁ তাতে মই অলপ গাখীৰো এড কৰিছোঁ গাখীৰ দিলে কি হয় বহুত ধুনীয়া ছফ্ট হয় আৰু খাবলৈ খুব সোৱাদ হয় আৰু চাওকচোন মোৰ চিম্পুল ড'টো ৰেডি হ'ল আৰু এতিয়া মই এটা বনাম পিঠাও ক'ব পাৰি পেৰাও ক'ব পাৰি বিস্কুটো ক'ব পাৰি মই যেতিয়া অকণমান সময় পাওঁ তেতিয়াই মই এনেকুৱা কিবা বস্তু বনাই বহুত ভাল পাওঁ যিহেতু মোৰ কিটচেনৰ প্ৰতি মোৰ বহুত ৰাপ মানে বনোৱাৰ প্ৰতি আৰু বেকিঙৰ প্ৰতিও ৰাভ সেইকাৰণে মই এনেকুৱা পিঠা পনা বা বেকিঙৰ বস্তু বনাই খুব ভাল পাওঁ ল'ৰা ছোৱালীক যাতে মই এক্সট্ৰা কিবা অকণ খুৱাব পাৰোঁ সাধাৰণতে আমি বজাৰৰ পৰা যিবিলাক বস্তু কিনি আনো সেয়া কি হয় ময়দা চেনি ৰিফাইন চব থাকে ন সেনেকুৱা বস্তু খোৱা হেল্থৰ কাৰণেতো আমাৰ বহুত বেয়া কিন্তু এয়া আজি মই যিখিনি বনাইছোঁ ইয়াতে না ময়দা না চেনি না ৰিফাইন না তেলত ভাজিব লাগিব একদম হেল্ডি চিম্পল বইল কৰা এটা ৰেচিপি ল'ৰা ছোৱালীক খায়ো খুব ভাল পায় চব দিয়া আছে তেন্তে আপোনালোকেও ট্ৰাই কৰিবচোন ল'ৰা ছোৱালীক এনেকৈ হেল্ডি বস্তু খুৱাবলৈ বহুত ভাল যিহেতু আজিকালি মানুহৰ বেমাৰ আজাৰ ইমান বেছি হৈ আছে সেইকাৰণে মই মানে প্ৰায় বনাওঁ এনেকুৱা আৰু মোক বহুতেই কয় তুমি ইমান সময় কেনেকৈ পোৱা এইখিনি কাম কৰিবলৈ মানে এক্সট্ৰা এইবিলাক কিন্তু মই আচল কথা কি মোৰ এইবিলাক বস্তুত বহুত ৰাপ বহুত ভাল পাওঁ সেইকাৰণে মই অকণমান সময় পালে সেইখিনি এনেকুৱা কামতে মই ইউটিলাইজ কৰোঁ আৰু আজি মই যিটো এই বনাই আছোঁ এইটো কাটাৰটো কিন্তু কোনো কিনা বস্তু বা তেনেকুৱা নহয় এইটো মোৰ সৰু ল'ৰাৰ গাড়ী এটা আছিলে তাৰ চকা দুখন মানে সি পেলাই দিছিলে তাৰপিছত ভাবিলোঁ এই দুটা বৰ ধুনীয়া বস্তু বনাব পৰা যাব কিবা এটা আৰু মোৰ মানে এনেকুৱা আইডিয়া আহি থাকে তাৰপিছত মই সেইকেইটা ধুই মেলি থৈ ভালকৈ থলোঁ আৰু আজি মোৰ মনত পৰিল হঠাৎ যে নহয় এইকেইটাৰেতো মই এটা বস্তু পিঠা বনাব পাৰিম মই উলিয়াই লৈ বনালোঁ আৰু সঁচাই ইমান ধুনীয়া হৈছে মানে মই মানে নিজেই ভাবিব পাৰিম ইমান ধুনীয়া ডিজাইন হ'ল চাওকচোন কি ধুনীয়া ওপৰত ফুল কটাৰ নিচিনা বজাৰত বনোৱা পেৰাৰ নিচিনা নহয় জানো আপোনালোকৰ ওচৰতো যদি এনেকুৱা মানে ডিজাইন থকা কিবা বস্তু থাকে আপোনালোকেও এনেকৈ বনাব বজাৰৰ নিচিনা একদম ধুনীয়া মিঠাই কওক বিস্কুট কওক বা যিয়ে ভাবক তেনেকুৱাই হয় আৰু এয়া চাওক চাওঁ দেখাতো ইমান ধুনীয়া বগা হৈছে আৰু এইখিনি মই এতিয়া বইল কৰিম আৰু এইটো চবেই খাব পাৰিব মানে যিসকলে মিঠা নাখায় তেওঁলোকেও খাব পাৰিব যিহেতু মই একদম খুব কম পৰিমাণৰে মিঠৈ দিছিলোঁ আৰু এতিয়া মই এইখিনি বইল কৰোঁ পিঠা কেইটা ৰেডি হ'ল আৰু কি ধুনীয়া কালাৰটো চেঞ্জ হৈ গ'ল গাখীৰ দিয়াৰ কাৰণে খুব সোৱাদ হৈছে তেন্তে জনাবচোন আজি পিঠাকেইটা কেনেকুৱা লাগিছে কমেণ্ট কৰিব যদি ভাল লাগিছে আপোনালোকেও বনাই খাব আৰু এতিয়া মই যাম আমানক আনিবলৈ স্কুলৰ ছুটীৰ সময় হ'ল আৰু আজি বতৰটো বহুত ডাৱৰীয়া কিনকিনা বৰষুণ দিছে কাৰণে মই ৰৈ গ'লোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ মাজত তেন্তে আজি ভিডিঅ'টো যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব থেংক ইউ এভৰি ওৱান